রাজ্য সরকারে একক বৈশিষ্ট্য যুক্ত স্থান বরপেটা বটদ্রোয়া আর মাজুলি ভূমি সংরক্ষণের বাবে এক বিধেয়ক আনিছিলে রাজ্য বিধানসভার উপস্থাপন করেছিল আর বর্তমান সময়ত বরপেটা আর বটদ্রোয়াত সেই ভূমি সংরক্ষণের আইন প্রণয়ন করা হল যদিও মাজুলি বাদ পড়ি রল আর বর্তমান সময় নভেম্বর মাহলেকে মুখ্যমন্ত্রীগুলো কৈছে উল্লেখ করেছে যে নভেম্বর মাহর পাছত মাজুলির ক্ষেত্রটো ভূমি সংরক্ষণ আইনখন প্রণয়ন করা হব আর বর্তমান সময় তাকে লৈ মাজুলি জেলা ছাত্র সন্থায় এক সংবাদমেল সম্বোধন করেছিল গড়মূর প্রেস ক্লাবত আর মাজুলি জেলা ছাত্র সন্থার বিষয়ববীয়ার লগতে সদৌ অসম ছাত্র সন্থার সাংস্কৃতিক সম্পাদকগৰাকীও উপস্থিত আছে মই প্রথমে আপনারপা জানিম একক বৈশিষ্ট্য যিসমূহ স্থান সেইসমূহক লৈ যে ভূমি সংরক্ষণের বাবে রাজ্য সরকারে লওয়া যে প্রস্তাব সেই প্রস্তাবের মাজুলি বাদ পড়ে রল আর নভেম্বর মাহর পাছতে মাজুলির ক্ষেত্রে সেই আইন প্রযোজ্য হব। মূল কথাটো হল মাজুলি বৰদোৱা আৰু বৰপেটা তিনিখন জিলাৰ কাৰণে এখন ভূমি আইন আনিছিল যে বাহিৰৰ পৰা কোনো লোক আহি এই স্থানসমূহত মাটি ক্ৰয় বিক্ৰয় কৰিব নোৱাৰে কিন্তু ইতিমধ্যে আমি দেখা পালোঁ দুখন জিলাৰ ক্ষেত্ৰত এই আইন বাহাল থাকিল বৰদোৱা আৰু বটদ্ৰোৱাৰ ক্ষেত্ৰত এইখন আইন বাহাল থাকিল আৰু মাজুলীৰ ক্ষেত্ৰত এই দফাটো বাদ পৰিল কি কাৰণত এই দফাটো বাদ পৰিল আমি অসম চৰকাৰক আমি প্ৰশ্ন কৰিব খুজিছোঁ যে মাজুলী সত্ৰীয়া সংস্কৃতিৰ পীঠস্থান মাজুলীক আমি বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰিবৰ কাৰণে আমি বহু বছৰৰ পৰা আমি দাবী জনাই আহিছোঁ তেনে পৰিপ্ৰেক্ষিতত মাজুলীক কিয় এই ভূমি আইনৰ এই দফাটো বাদ কৰা হ'ল সেই কথাটো আমি অসম চৰকাৰক আমি প্ৰশ্ন কৰিব খুজিছোঁ কাৰ সদিচ্ছাৰ কাৰণে অভাৱৰ বাবে মাজুলী ইয়াৰ পৰা বঞ্চিত হ'ল সেই কথাটো উত্তৰ ৰাজহুৱাভাৱে দিব লাগিব আৰু দ্বিতীয়তে মাজুলীৰ ভূমিত যাতে কোনো বাহিৰৰ কোনোৱে আহি যাতে মাজুলীৰ ভূমি ক্ৰয় বা বিক্ৰয় কৰিব নোৱাৰে তাৰ কাৰণে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি চৰকাৰক দাবী জনাইছোঁ তাৰ লগে লগে এটা কথাক আমি কৈ থ'ব খুজিছোঁ যে মাজুলীখন বিভিন্ন জাতি উপজাতিৰে ভৰপূৰ এখন মাজুলী সংস্কৃতিৰ মেটমৰা সম্ভাৰেৰে ভৰপূৰ মাজুলী জৈৱ বৈচিত্ৰৰে ভৰপূৰ এখন মাজুলী গতিকে এই মাজুলীৰ সাতামপুৰুষীয়া ঐক্য সম্প্ৰীতি যাতে অটুট থাকে কোনো বাহিৰৰ শক্তিয়ে যাতে মাজুলীৰ এই সাতামপুৰুষীয়া ঐক্য সম্প্ৰীতি ভাঙি থানবান কৰিব নোৱাৰে তাৰ যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি চৰকাৰক দাবী জনাইছোঁ তাৰ লগতে মাজুলীৰ ভূমিৰ যি অধিকাৰ মাজুলীৰ প্ৰতিজন খিলঞ্জীয়া ভূমিপুত্ৰৰ হাতত মাজুলী ভূমিৰ অধিকাৰ সৰ্বকালৰ কাৰণে থাকিব লাগিব এই কথাটো আমি মুখ্যমন্ত্ৰীগৰাকী আৰু অসম চৰকাৰক দাবী জনাব খুজিছোঁ তাৰ লগে লগে কোনো ব্যক্তিৰ ন্যস্ত স্বাৰ্থৰ বাবে যাতে মাজুলীৰ এই ভূমি আইনখনৰ বাতিল নহয় বা এই দফাটো মাজুলীৰ এই দফাৰ পৰা বাদ নপৰে তাৰ কাৰণে আমি অসম চৰকাৰ বিৰোধী বা সংশ্লিষ্ট আমি সকলো কৰ্তৃপক্ষক আমি সদৌ মাজুলী জিলা ছাত্ৰ সন্থাই আমি আহ্বান জনাইছোঁ বৰপেটা আৰু বটদ্রোয়াৰ যি সত্ৰৰ 5 কিলোমিটাৰ ব্যাসাৰ্ধৰ ভিতৰত কোনো বহিৰাগত ব্যক্তিয়ে ভূমি ক্ৰয় বিক্ৰয় কৰিব নোৱাৰিব আৰু ইয়াৰ লগতে মাজুলীৰ ক্ষেত্ৰতো সেই আইন প্ৰযোজ্য হোৱাটো সকলোৱে বিচাৰিছিল কিন্তু বৰ্তমান সময়ত মাজুলী যিহেতু বাদ পৰি ৰ'ল এই আইনৰ পৰা আৰু নৱেম্বৰ মাহৰ পাছতে আচলতে এই আইন প্ৰযোজ্য হ'ব মাজুলীৰ ক্ষেত্ৰত কিন্তু বৰ্তমান এই নৱেম্বৰ মাহলৈকে জানিব পৰা মতে বহু লোকেই আচলতে বাহিৰৰ বহু লোকেই ভূমি ক্ৰয় বিক্ৰয় কৰিবৰ বাবে চেষ্টা ইতিমধ্যেই চলাইছে মই চাওক মাজুলী বৰপেটা আৰু বৰদোৱা তিনিখন জিলা তিনিটা জেগাৰ কাৰণে অসম চৰকাৰে মাটি কোনো কিনা বিকা যাতে কৰিব নোৱাৰে এই আইন গৃহীত কৰাৰ কথা সিদ্ধান্ত ল'লে আৰু যোৱা 29 তাৰিখৰ বিধানসভাৰ মজিয়াত বৰপেটা আৰু বৰদোৱাক এই আইন গৃহীত হ'ল কিন্তু মাজুলী এই তাৰ পৰা কিন্তু বাদ পৰি ৰ'ল আৰু কাৰ ন্যস্ত স্বাৰ্থ জড়িতৰ কাৰণে এই আইনখন বাতিল কৰা হ'ল মাজুলীৰ ক্ষেত্ৰত বাতিল কৰা হ'ল এই কথাটো কিন্তু এটা ৰহস্যজনক বুলি আমি অনুভৱ কৰোঁ আৰু ইয়াৰ সমান্তৰালভাৱে এটা কথা আমি ক'ব বিচাৰিছোঁ অসম চৰকাৰ আৰু অসম চৰকাৰৰ মুখ্যমন্ত্ৰীগৰাকীক আমি এটা আহ্বান জনাব বিচাৰিছোঁ যাতে মাজুলীৰ বিশ্বৰ বৃহত্তম নদীদ্বীপ সত্ৰীয়া সংস্কৃতিৰ পীঠস্থান আৰু এক জৈৱ বৈচিত্ৰতাৰ এটা মাজুলীখন হ'ল এটা বৰ্ণিল নিদৰ্শন বুলি আমি ক'ব পাৰোঁ গতিকে এই ক্ষেত্ৰত আৰু বিভিন্ন জাতি জনগোষ্ঠীৰ সমন্বয়স্থলী হ'ল মাজুলী গতিকে মাজুলীৰ এক সুকীয়া এক বৈশিষ্ট্য আছে একক বৈশিষ্ট্য আছে থকা এই মাজুলীখনক কিয় আজি বিধানসভাৰ মজিয়াত মাজুলীৰ ভূমি কিনা বিকাৰ ক্ষেত্ৰত এই আইন কি কাৰণে বাতিল হৈ ৰ'ল এই কথা কিন্তু ইতিমধ্যে মাজুলীবাসী ৰাইজৰ এটা সন্দেহৰ আৱৰ্তত হৈ পৰিছে গতিকে আমি এটা কথা ক'ব বিচাৰিছোঁ যে কোনো কাৰণত যাতে মাজুলীৰ এই আইনখন যাতে মাজুলীৰ মাটি কিনা বিকা হোৱা এই আইনখন যাতে বাতিল নহয় অতি শীঘ্ৰে যাতে এই আইন পাছ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে যিটো কথা কৈছে যোৱাকালি কৈছে যে এই আইনখন নৱেম্বৰ মাহৰ পাছত বা নৱেম্বৰ মাহত গৃহীত হ'ব কিন্তু এই সময়ছোৱাৰ ভিতৰত যাতে কোনো বহিৰাগত বনিয়া বা কোনো ব্যক্তিয়ে যাতে মাজুলীৰ মাটি
যাতে কিনা বিকা করব নয় তার কারণে সরকার ইয়ার কঠোর পদক্ষেপ গ্রহণ করব লাগে আর সংশ্লিষ্ট রাজহ বিভাগে যাতে এই ক্ষেত্রে ব্যবস্থা গ্রহণ করব লাগে আর মাজুলীবাসী রাইজর প্রতি আমার একটা বিনম্র অনুরোধ মাজুলীবাসী রাইজে যাতে ইয়াত এক কঠোর যাতে একটা নজর যাতে রাখে কোনো বহিরাগত বনিয়ায় যাতে মাজুলী আহি ইয়াত বা কোনো ব্যক্তি যাতে মাটি কিনা বিকা করব নয় এই আইন পাস নহওয়ালেকে এই সময়সার ভিতর এক কঠোর নজর রাখার প্রয়োজনতা আছে। নিশ্চিতভাবে বর্তমান সময়ত অসম সরকার রাজহ বিভাগ আর মাজুলীবাসীলৈ আহ্বান জানাইছে মাজুলী জেলা ছাত্র সন্থাই যে এই সময়সার ভিতর এই নভেম্বরলৈকে যেতিয়ালৈকে মাজুলীর ভূমি সংরক্ষণের ক্ষেত্র আইন প্রযোজ্য নহয় তেতিয়ালৈকে যাতে কোনোৱে বহিরাগতক ভূমি বিক্রি নকৰে বা এই ক্ষেত্রে অসম সরকার রাজহ বিভাগেও যাতে দৃষ্টি রাখে তার বাবে মাজুলী জেলা ছাত্র সন্থায় আহ্বান জানাইছে। আর ইয়ার লগতে ভূমি সংরক্ষণের যে আইন সেই আইন মাজুলীর ক্ষেত্রে যাতে অতি সোনকালে প্রযোজ্য করে তার বাবে রাজ্য সরকারে আহ্বান জানাইছে। আপনি বিচরা বাতৰি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।